हेलो एवरीवन ভালনে সকলোৰে ইন্ডিয়ান পলিটি ইন আসামিজ এই সিরিজটোৰ লেকচাৰ নম্বৰ 45 লৈ আপোনালোকক স্বাগতম জনাইছো। সো আপোনালোকে যেহেতু জানে যে আমি ইন্ডিয়ান পলিটি বাই এম লক্ষ্মীকান্ত এই কিতাপখনৰ চ্যাপ্টাৰ 10 যেটো এমেন্ডমেন্ট অফ দা কনস্টিটিউশন এটো ডিসকাছ কৰি আছো আৰু আজি ইয়াৰ আমি পার্ট 2 ডিসকাছ কৰিম। সো ইয়াৰ আগতে যিমানবোৰ ভিডিও আমি ডিসকাছ কৰা হৈ গৈছে প্ৰত্যেকটো ভিডিওৰ প্লেলিষ্ট বনাই মই ডেসক্রিপশনত দি দিছো, প্লিজ তাৰ পৰা আপোনালোকে ফলো কৰিব বিকজ आगर जी भिडिओ तक मैं बहुत धरण कन्सेप्ट खुटी नाटी मारे डिस्काश करूँ और नेक्स्ट जब भिडिओ मैं डिस्काश कर आगर बिल्कुल रेफारेस लम। सो आपर आगर कन्सेप्ट क्लियर थे आगुआई जब सुविधा हम। सो भिडिओ स्टार्ट कर आगे प्लीज चेनेल सबसक्राइब कर दिखाते एने इम्पर्टेन्ट भिडिओ नोटिफिकेशन आपे पाए थे और जिमान पारे भिडिओ शेयर करक जो अपने अपना फ्रेंड्स अन्न्य एक्सपीरियंटरों बहुत सुविधा है। सो आज आम पार्ट যিখিনি এমেন্ডমেন্ট এমেন্ডমেন্ট প্ৰসিডিউৰ যেটো এমেন্ডমেন্ট বাই স্পেচিয়েল মেজৰিটি ইয়াৰ লগতে এমেন্ডমেন্ট বাই স্পেচিয়েল মেজৰিটি অফ দ্য পাৰ্লিয়ামেণ্ট আৰু লগতে কনচেণ্ট অফ দ্য ষ্টেট এইখিনিও আমি ইয়াত ডিছকাছ কৰিম। লগতে এমেন্ডমেন্ট প্ৰসিডিউৰ যিখিনি ক্ৰিটিচিজম কৰা হৈছে একচুৱেলি সেইখিনিও ডিছকাছ কৰিম। সো আহকচোন আজিৰ পাৰ্টটো ডিছকাছ কৰোঁ। সো অলৰেডি ইয়াৰ আগৰ পাৰ্টটো আমি ডিছকাছ কৰিছোঁ যে কনষ্টিটিউশ্যন কেনেকৈ এমেণ্ড কৰিব পাৰি। प्रथम केटेगरी तो इतना दिखे जी सिम्पल मेजरिटी अफ द पार्लियामेंट यूर द्वारा जी एमेन्ड कर आर्टिकल 368 आंडार एक्चुअल इार एम्बिटर आंडारत धरा नहीं। सेकेंड केटेगरी तो जी कैसे थ्रू स्पेशल मेजरिटी अफ द पार्लियामेंट अलरेडी मैं इार आगर पार्ट सिम्पल मेजरिटी की स्पेशल मेजरिटी की एब्सोल्यूट मेजरिटी की इफेक्टिव मेजरिटी की गोटेबूर भलको डिस्काश कर तथा तो एबार रिपीट कर दीसूँ सिम्पल मेजरिटी मैंने पार्टिकुलर दिन पार्लियामेंट मैं लोकसभा राज्यसभा कि सदस्य प्रेजेंट आसे तार 50%। सो फर लोकसभा जो एग्जाम्पल दूँ लोकसभा सदस्य धरी लगस बोले 540 सीदिना मात्र 300 प्रेजेंट आसे। सो 300 50% मैं 100 प्लास जो धरा 151 भोट जो पड़े क्या पक्ष सिम्पल मेजरिटी पास धरी ला हम। स्पेशल मेजरिटी विषय अलरेडी आम डिस्काश कर स्पेशल मेजरिटी मैंने कि सेम धरण एग्जाम्पल लो 550 जो टोटल स्ट्रेंथ है और सीदिना जो 300 मानु प्रेजेंट आसे। सो इतना कथा हल ये 300 मानुर टू थार्ड मैंने कि हम 200 मानु हम ओके और जी तार टोटल स्ट्रेंथर 50% मैं टोटल स्ट्रेंथ 550 टोटल स्ट्रेंथ तो कि 50% मैं 270 और लगत वन प्लस तमाने 271 यार भर आत बेसि हम सीट धरा हम तमें 271 भोट इतना अपने क्षेत्र एट बस्तु भाव पे एक क्षेत्र 200 हम जो बस्तु एक्सुअल प्रयोजन किय धरी लग एने केस जी केस धरी लग जो एने 540 प्रेजेंट आस এতিয়া এই ক্ষেত্ৰত যদি কি হয় 2/3 যদি আমি ক্যালকুলেট কৰিবলৈ যাও 2/3 ক্যালকুলেট কৰিবলৈ যাওঁতে কিমান হ'ব এটো 560 অলমোষ্ট 360 হৈ যাব 360 এটো ইয়াত হৈ গ'ল আৰু ইয়াৰ যেটো টোটেল স্ট্ৰেংথটো ইয়াৰ যদি টোটেল স্ট্ৰেংথৰ 50% 271 আৰু এটো 261 সো এতিয়া চাও এই 261 টো বেছি হৈ গ'ল এই ক্ষেত্ৰত। सो सेकारण दूटा कंडिशन फुलफिल हम लगे तारे भर जी बेसि हम सीट धरा हम आई थिंक अपना कन्सेप्ट क्लियर हो गई है। और थर्ड केटेगरी जी स्पेशल मेजरिटी अफ द पार्लियामेंट और 50% लेजिस्लेचर जो स्टेट लेजिस्लेचर तलोर कन्सेप्ट यहटा मेन केटेगरी आम अलरेडी इार आगर पार्ट सिम्पल मेजरिटी कौनबाधरण प्रविजन एमेन्ड कर पारि डिस्काश कर आज आम डिस्काश कर स्पेशल मेजरिटी सेकेंड केटेगरी तो प्रथम डिस्काश कर लं। सो अलरेडी जीतु आम स्पेशल मेजरिटी क्या डिस्काश कर सो इत कथा टोटल इतना मानने स्पेशल मेजरिटी कौनबाक प्रविजन इतना एमेन्ड कर पारि कन्स्टिट्यूशन फंडामेंटल राइटर रिलेटेड किसान कंडिशन जब आसेब जो एमेन्ड करलिया है डायरेक्टिव प्रिंसिपल्स अफ स्टेट पॉलिसी रिलेटेड किसान जो एमेन्डमेंट करलिया है स्पेशल मेजरिटी लगे और सभी प्रविजन जीवन केटेगरी नम्बर वन तो ना केटेगरी नम्बर थ्री तो ना गोटेबाक स्पेशल मेजरिटी मैं यू बुझी लग जी क्रुशियल मेटार है बहुत इम्पर्टेन्ट मेटार जीवन है सभी थ्रू स्पेशल मेजरिटी एमेन्ड कर लगे। इतना आम जो इतना कथा बुझी पाँ एन बिल एन लोकसभा राज्यसभा उपस्थापन पारि
লোকসভাত কৰিলে সেইখন পাছ হৈ পেলাই ৰাজ্যসভালৈ যাব আৰু যদি ৰাজ্যসভাই পাছ কৰে সেইটো বস্তু প্ৰেচিডেণ্টৰ ওচৰলৈ যাব ছেইম প্ৰচেছ ৰাজ্যসভাতো হয় ৰাজ্যসভাতো এখন বিল উপস্থাপন কৰিব পাৰি ৰাজ্যসভাৰ পাছলৈ সেইখন লোকসভালৈ যাব আৰু লোকসভাৰ পৰা পাছলৈ সেইখন বিল আকৌ প্ৰেচিডেণ্টৰ ওচৰলৈ যাব কিন্তু এতিয়া এখন বিল যেতিয়া পাছ কৰা হয় প্ৰেজেণ্ট কৰা হয় ইয়াৰ কিছুমান ষ্টেজেছ আছে আমি পাৰ্লিয়ামেণ্ট নামৰ যিটো চেপ্টাৰ তাত ডিছকাছ কৰিম সেই চেপ্টাৰটোত আমি যিখিনি ষ্টেজেছ অফ বিলৰ বিষয়ে ভালকৈ ডিছকাছ কৰিম চ' মেইন যিটো থাৰ্ড ৰিডিং থাৰ্ড যিটো ষ্টেজ সেইটোত স্পেচিয়েল মেজৰিটিৰ একচুৱেলি ইম্পৰ্টেঞ্চটো যথেষ্ট আহি পৰে অ'কে চ' স্পেচিয়েল মেজৰিটি অফ দ্য পাৰ্লিমেণ্টেৰে কোনবিলাক বিল কৰিব পাৰি আমাৰ আইডিয়া এটা হৈ গ'ল নেক্সট আমি ডিছকাছ কৰিম যিটো স্পেচিয়েল মেজৰিটি অফ দ্য পাৰ্লিয়ামেণ্ট আৰু কনচেণ্ট অফ দ্য ষ্টেটছ এইটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট বহুত ক্ৰিটিকেল যেন লাগে বাট ইমান ক্ৰিটিকেল নহয় যদি আপোনালোকে বুজি পায় এতিয়া কথাটো হৈছে যে আমাৰ কনষ্টিটিউচনৰ যিখিনি ফেডাৰেল প্ৰভিজন সেইখিনি যদি এমেণ্ড কৰিবলগীয়া হয় তাৰ বাবে পাৰ্লিয়ামেণ্টৰ স্পেচিয়েল মেজৰিটি আৰু কনচেণ্ট অফ দ্য ষ্টেটছ চ' ইয়াত এটা কথা আহি পৰে প্ৰথমতে চাপ'জ এতিয়া যিকোনো ধৰণৰ এমেণ্ডমেণ্ট এটা কৰিবলগীয়া হৈছে তাৰ কাৰণে ফেডাৰেল প্ৰভিজন এটা এমেণ্ডমেণ্ট কৰিবলগীয়া হৈছে ফেডাৰেল প্ৰভিজন মই ইয়াত লিখি দিছোঁ এইটো এমেণ্ড কৰিবলগীয়া হৈছে কি হ'ব আমাৰ দেশৰ ধৰি লওক 28খন ষ্টেট আছে 28খন ষ্টেটলৈ প্ৰথমতে এই বিলখনৰ এটা কপি যাব এতিয়া সেই 28খন ষ্টেটে চিম্পল মেজৰিটিৰ থ্ৰুইদি কি কৰিব লাগিব সেই বিলখন এপ্ৰুভ কৰাব লাগিব সেই বিলখন এপ্ৰুভ যদি হৈ যায় আৰু 28খনে নহয় কিন্তু মাত্ৰ 50% মানে 14খনে যদি চিম্পল মেজৰিটিৰে এপ্ৰুভ কৰি দিয়ে কোনো কথা নাই সেই বিলখন তাৰপিছত কি হ'ব পাৰ্লিয়ামেণ্টলৈ আহিব এতিয়া পাৰ্লিয়ামেণ্টত সেইখন লোকসভাতো উপস্থাপন কৰিব পাৰি বা ৰাজ্যসভাতো কৰিব পাৰি এতিয়া লোকসভাত সেইখন স্পেচিয়েল মেজৰিটিত যদি পাছ হৈ গ'ল যাব ৰাজ্যসভালৈ ৰাজ্যসভাত যদি সেইখন স্পেচিয়েল মেজৰিটিত পাছ হৈ যায় প্ৰেচিডেণ্টৰ ওচৰলৈ যাব আৰু এই ক্ষেত্ৰত প্ৰেচিডেণ্টে নিজৰ তাত যিটো এপ্ৰুভেল দিবই লাগিব এইটো হৈছে কমপ্লিট প্ৰচেছ এতিয়া ইয়াত এটা কথা আহি পৰে যে 28খন ষ্টেটৰ 14খন ষ্টেটে যদি ইয়াত এপ্ৰুভেল দি দিলে তেনেহ'লে সেই বিলখন ইমিডিয়েটলি পাৰ্লিয়ামেণ্টলৈ গুচি যায় বাকীকেইখন ষ্টেটে এপ্ৰুভেল দিছে নাই দিয়া বা উইথেল কৰি থৈ দিছে কোনো মেটাৰ নকৰে 14খনে দিলেই হৈ যাব এইটো এটা কথা আৰু এইটো কোৱা হৈছে যে এখন ষ্টেটে ষ্টেটবিলাকে আনলিমিটেড টাইমচ ল'ব পাৰে কোনো ধৰণৰ ইয়াত টাইম প্ৰভিজনৰ কথা মেনশ্যন কৰা নাই মানে বিলখন ষ্টেটবিলাকলৈ গ'ল বেলেগ বেলেগ ষ্টেটলৈ গ'ল তেওঁলোকে গুৰুত্বই দিয়া নাই নিজৰ পাৰ্চনেল যিবিলাক ষ্টেটৰ কামবিলাকত লাগি আছে এই বিলখনো গুৰুত্বই দিয়া নাই কোনো এখন ষ্টেটে ধৰি লওক ইয়াৰ কাৰণে একো ৰিপ্লাই দিয়া নাই গতিকে এই ক্ষেত্ৰত কোনো পাৰ্লিয়ামেণ্টে প্ৰেচাৰ দিব নোৱাৰে প্ৰেচাৰ একচুৱেলি থাকে কিন্তু কোনো ধৰণৰ প্ৰেচাৰ দিব নোৱাৰে যে আপোনালোকে ঘূৰাই দিব লাগে বিকজ কনষ্টিটিউচনত এই এটা টাইম ফ্ৰেম কিন্তু মেনশ্যন কৰি দিয়া হোৱা নাই এইটো বহুত ইম্পৰ্টেণ্ট এনেকুৱা এনেকুৱা কনচেপ্টবিলাক কিন্তু আপোনালোকক পৰীক্ষাত সুধিব পাৰে ষ্টেটমেণ্ট বেছড গতিকে এইবিলাক কনচেপ্ট ইগন'ৰ নকৰিব ডাঙৰ ডাঙৰ পইণ্টবোৰ আমি মনত ৰাখিবলৈ চেষ্টা কৰোঁ সৰু সৰু কনচেপ্টৰ বস্তুবোৰ এৰি যাওঁ আৰু পৰীক্ষাত সেইবিলাকে সোধে আপোনালোকক চ' এতিয়া এইবিলাকত কেনেকুৱা কেনেকুৱা প্ৰভিজনবিলাক আছে প্ৰথম যিটো কৈছে ইলেকশ্যন অফ দ্য প্ৰেচিডেণ্ট আৰু এওঁৰ কথা আমি প্ৰেচিডেণ্টৰ ইলেকশ্যন কেনেকৈ হয় সেইখিনি ভালকৈ পঢ়িম ইয়াত যিখিনি কনচেণ্ট অফ দ্য ষ্টেটৰ কথা আহে এক্সিকিউটিভ পাৱাৰ যিখিনি ইউনিয়ন আৰু ষ্টেটৰ মাজত ডিভাইড হয় এইখিনিৰ যিখিনি আছে আমি চেণ্ট্ৰেল ষ্টেট ৰিলেশ্যনত পঢ়িম এইবিলাকৰ ষ্টেটৰ কনচেণ্ট লাগিব চুপ্ৰিম কোৰ্ট আৰু হাইকোৰ্টৰ ৰিলেটেড যদি কিবা এমেণ্ডমেণ্ট কৰিব লাগে এই ক্ষেত্ৰত আহিব লেজিছলেটিভ পাৱাৰ যিটো ইউনিয়ন আৰু ষ্টেটছৰ মাজত যদি ডিষ্ট্ৰিবিউচন কৰিব লাগে চেণ্ট্ৰেল ষ্টেট ৰিলেশ্যনৰ ক্ষেত্ৰত আমি পঢ়িম এইবিলাকৰ ৰিলেটেড এমেণ্ডমেণ্ট যদি কৰিব লাগে তাত ষ্টেটৰ কনচেণ্ট লাগিব জি এছ টি আমি যদি চাওঁ আৰ্টিকল 279A যদি হয় জি এছ টিৰ ইয়াৰ কিছুমান এমেণ্ডমেণ্ট যদি কৰিব লাগে তাত ষ্টেটৰ কনচেণ্ট লাগিব ছেভেন্থ শ্বিডিউল আপুনি যদি চাব যে ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট শ্বিডিউল ইয়াত যিটো আমি যদি কওঁ যে ইউনিয়ন লিষ্ট ষ্টেট লিষ্ট আৰু কনকাৰেণ্ট লিষ্ট এই তিনিখা এতিয়া ইউনিয়ন লিষ্টত চেণ্টাৰে নিয়ম বনাব ষ্টেট লিষ্টত ষ্টেটে নিয়ম বনাব আৰু কনকাৰেণ্ট লিষ্টত ষ্টেট বা চেণ্টাৰে দুইটাই নিয়ম বনাব এতিয়া কি হয় কিছুমান ক্ষেত্ৰত ষ্টেটৰ কিছুমান বস্তু কনকাৰেণ্ট লিষ্টত আনিব লগা হয় বা কিছুমান নিয়ম থাকে এইবিলাকৰ ক্ষেত্ৰতো কি হয় যদি এমেণ্ডমেণ্ট কৰিব লাগে তেতিয়াহ'লে ষ্টেটৰ কনচেণ্ট লাগিব ৰিপ্ৰেজেণ্টেশ্যন অফ ষ্টেটছ ইন পাৰ্লিয়ামেণ্ট মানে ৰাজ্যসভাৰ কথা কৈছে যিটো আপাৰ হাউচৰ কথা কৈছে এইবিলাকত যদি টোটেল সাল সলনি কৰিব লাগে এতিয়া ধৰি লওক এপ্ৰক্সিমেটলি 250 seats আছে আমাৰ ভাৰতত যিমান ৰাজ্যসভাৰ মেম্বাৰ সকলো মেম্বাৰৰ টোটেল সংখ্যাটো ৰাজ্যসভাৰ এইবিলাকত যদি চেঞ্জ কৰিব লাগে কাইলৈ বোলে ধৰি লওক যে এইটো 300 কৰিব লাগে এইবিলাকত ষ্টেটৰ কনচেণ্ট লাগিব
এতিয়া পাওয়ার অফ দ্য পার্লিয়ামেন্ট, আমি যেটা কহি আছো যে কনস্টিটিউশনখন এমেন্ডমেন্ট করিবৰ কাৰণে যিখিনি প্ৰসিডিউৰ থাকে, আর্টিকল 368 যেটো আমি অলরেডি ডিসকাছ কৰি আছো, এইবিলাকতো যদি কিছুমান চেঞ্জ কৰিব লাগে তেতিয়াহলেও ষ্টেটৰ কনসেন্ট লাগিব। সো গোটেইখিনি কথা যদি আপোনালোকে এবাৰ ভাবি চাই বুজি পাব, অলরেডি প্ৰচেছটো মই ইয়াত ডিসকাছ কৰিছো, আপোনালোকে যদি বুজি পোৱা নাই প্লিজ ভিডিওটো বেক কৰি পেলাই আকৌ গোটেইখিনি কথা শুনি লওক, আকৌ কিতাবত থকা কথাখিনি পঢ়ি চাওক, আপোনালোকৰ কনচেপ্টখিনি ক্লিয়াৰ হৈ যাব। ইয়াত সৰু সৰু কনচেপ্টবোৰ আছে, কিন্তু মই এইটো বাৰে বাৰে কৈছো, ইগনোৰ নকৰিব, গোটেইখিনি কথা যদি বুজি পোৱা নাই খুটি নাতি মাৰি বুজিবলৈ চেষ্টা কৰক, মোৰ ভিডিঅ'টো আকৌ এবাৰ শুনি পেলাই কিতাপখন পঢ়িলে আপোনালোকৰ কনচেপ্টখিনি ক্লিয়াৰ হৈ যাব। অ'কে, নেক্সট আমি ইয়াত ডিছকাছ কৰিম যিখিনি ক্ৰিটিচিজিমৰ কথা কোৱা হৈছে। সো ক্রিটিসিজিমর যেটা কথা কোয়া হয়েছে, ইয়াত প্রথমতে একচুয়ালি রেফারেন্স এটা দিয়া হয়েছে ইউএসএর কনস্টিটিউশন, মানে ইউএসএ যদি কনস্টিটিউশনখন এমেন্ডমেন্ট করব লাগে তাত একটা প্রভিজন আছে, একটা স্পেশাল বডি আছে, এইটো কোয়া হয় কনস্টিটিউশনাল কনভেনশন বা কনস্টিটিউশনাল এসেম্বলি। এওঁলোকেহে ইয়াত কি করে কনস্টিটিউশনখন এমেন্ডমেন্ট করব কারণে যা প্রভিজন আছে এওঁলোকে পাস করে। ইয়াত যেটো ইউএসএর আমি যদি কবলে যাও, যেটো আপার হাউসক সেনেট বলি কোয়া হয়, দেন হাউস অফ দ্য পিপল যেটো লোয়ার হাউস যেটো আছে, এওঁলোকৰ ক্ষেত্রত এই বস্তুটো কিন্তু বেলেগ ধরনের হয়। বাট আমার ইন্ডিয়াত সিস্টেমটো কেনেকুৱা, এই ম্যাক্সিমাম যিখিনি প্রভিজন কনস্টিটিউশনখন এমেন্ডমেন্ট কৰিব লাগে এইখিনি পার্লিয়ামেন্টৰে দিয়া আছে, এক্সেপ্ট কেইটামান কেছৰ বাহিৰে, যিখিনি অলরেডি আমি ডিসকাছ কৰিলোঁ যে ফেডারেল প্রভিজনবিলাক চেঞ্জ কৰি দিব লাগে, তাত ষ্টেটৰ কনসেন্ট লাগিব, কিন্তু ম্যাক্সিমাম যিবোৰ প্রভিজন পার্লিয়ামেন্টে নিজেই চেঞ্জ কৰি ল'ব পাৰে, নিজে কনস্টিটিউশনখনৰ এমেন্ড কৰিব পাৰে। সো সেইটো এটা ক্রিটিসাইজ কৰা হৈছে। সেকেন্ড পইণ্ট যিটো কোৱা হৈছে যে আমাৰ দেশত যিটো এমেন্ডমেন্ট কৰিব পৰা পাৱাৰ এইটো পার্লিয়ামেন্টৰ ওচৰত আছে, তাৰ মানে কিবা এটা বস্তু যদি এমেন্ডমেন্ট কৰিব লাগে কনস্টিটিউশনত সেইটো লোকসভা বা ৰাজ্যসভাত প্ৰথমতে আহিব, ষ্টেটে ক'লে বুলি সেইটো বস্তু কনস্টিটিউশনত এমেণ্ডমেণ্ট কৰা নহয়। কিন্তু আপোনালোকে নোটছ এণ্ড ৰেফাৰেন্সত চাওক, পইণ্ট নম্বৰ ফ'ৰ যিটো আছে, পইণ্ট নম্বৰ ফ'ৰত বৰ ধুনীয়াকৈ লিখি দিছে ইউ এছ এত, আমি জানো যে ইউ এছ এৰ একচুৱেলি যিবিলাক ষ্টেট আছে 50খন ষ্টেট, এইবিলাক থ্ৰু এগ্ৰিমেণ্ট তেওঁলোক একলগ হৈছিলে। চ' এতিয়া এই 50খন ষ্টেটৰ টু থাৰ্ড ষ্টেটে যদি এইটো কয় যে কনস্টিটিউশনখন এমেণ্ডমেণ্ট কৰিব লাগে, তেনেহ'লে কংগ্ৰেছ মানে ইউ এছ এৰ যিটো লেজিছলেটিভ যিটো প্ৰচেছ আছে, লেজিছলেটিভ ডিপাৰ্টমেণ্ট যিটো এছেম্বলি আছে তেওঁলোকৰ, যিটো আমাৰ যিটো ক'বলৈ যাওঁ আমাৰ যিটো সাংসদৰ যিটো আমাৰ যিটো লেজিছলেটিভ তেনেকুৱা ইউ এছ এৰ যিটো হয় সেইটোক কংগ্ৰেছ বুলি কোৱা হয়। এইটো ভাবি নল'ব যে কংগ্ৰেছ পাৰ্টীয়ে তাতো ৰোল কৰি আছে নেকি, নহয়, এইটো কথা, কংগ্ৰেছ যিটো ইউ এছ এৰ লেজিছলেটিভ ছিষ্টেমটো, তেতিয়াহ'লে কংগ্ৰেছে এই বেচিছত কৰিব পাৰে, মানে ইউ এছ এৰ চেনেটৰ যদি ৰাজ্যসকলৰ যদি টু থাৰ্ড মানে 50খনৰ টু থাৰ্ড মানে কিমান হ'ব, এপ্ৰক্সিমেটলি 34খন ৰাজ্যই যদি এইটো কয় যে কনষ্টিটিউশ্যনখন এমেণ্ডমেণ্ট কৰিব লাগে ইউ এছ এত, সেইটো হৈ যাব। কিন্তু ষ্টেটৰ ক্ষেত্ৰত আমাৰ ভাৰতত সেইটো প্ৰভিজন নাই। ভাৰতৰ ক্ষেত্ৰত এটা কেনেকুৱা ধৰণৰ প্ৰভিজন আছে যে ভাৰতৰ চাপ'জ কোনোবা এখন ষ্টেটে যদি এইটো কয় যে আমাৰ যিখন লেজিছলেটিভ কাউন্সিল আছে, তাৰমানে বিধান পৰিষদ আছে, সেইখন আমাক এখন বিধান পৰিষদ লাগে, বা আমাৰ যিখন এক্সিষ্টিং বিধান পৰিষদ আছে সেইখন উঠাই দিব লাগে, তেতিয়াহ'লে সেইখন ষ্টেটে কি কৰিব, এখন চিম্পল মেজৰিটিৰে পাছ কৰি পেলাই এখন ৰিজলিউশ্যন পাছ কৰিব লাগিব। এতিয়া সেই ৰিজলিউশ্যনখন পাৰ্লিয়ামেণ্টত যাব, পাৰ্লিয়ামেণ্টত সেইখন থ্ৰু স্পেচিয়েল মেজৰিটি পাছ হ'ব লাগিব, দেন প্ৰেচিডেণ্টৰ ওচৰলৈ যাব, তেতিয়াহে সেই বস্তুটো একচেপ্ট হ'ব। কিন্তু লোকসভা বা ৰাজ্যসভাই যদি সেইটো একচেপ্ট নকৰে, সেই পেণ্ডিঙেই হৈ থাকিব, কোনো ওপৰত কাম নহয়। যেনেকৈ আমাৰ অসমেও এইটো একচুৱেলি ৰিকুৱেষ্ট কৰিছিলে যে আমাক এখন লেজিছলেটিভ কাউন্সিল লাগে, কিন্তু সেইটোৰ ওপৰত এতিয়ালৈকে কোনো ধৰণৰ কাম হোৱা নাই। এপ্ৰক্সিমেটলি 2014 মানতে কৈছিলে চাগে, মোৰ যিমান মনত আছে, লেজিছলেটিভ কাউন্সিল অসমত বিচৰা হৈছিলে, বাট এতিয়ালৈকে কোনো ধৰণৰ কাম তাত হোৱা নাই। থাৰ্ড পইণ্ট যিটো কৈছে যে কনষ্টিটিউশ্যনখন এমেণ্ডমেণ্ট কৰাৰ যিটো মেজৰ পাৰ্ট যিটো আছে, স্পেচিয়েল মেজৰিটি বা চিম্পল মেজৰিটিৰে কৰিব পাৰি, বাট এনেকুৱা খুব কম প্ৰভিজন আছে য'ত ষ্টেটৰ কনচেপ্ট লোৱা হয়, যিখিনি অলৰেডি মই ডিছকাছ কৰি আহিছোঁ জাষ্ট। চ' সেইটো বস্তু আছে, কিন্তু ইউ এছ এৰ ক্ষেত্ৰত সেই বস্তুটো বেলেগ হয়। ইউ এছ এৰ ক্ষেত্ৰত কথাটো কেনেকুৱা হয়, ইউ এছ এৰ ক্ষেত্ৰত মানে 50% নহয়, যিটো মই যিটো ক'লোঁ ভাৰতত 28খন ষ্টেটৰ যদি 15খনে এইটো ক্ষেত্ৰত যদি কৈ দিয়ে যে 14খন ষ্টেটে যদি যিকোনো এটা ফেডাৰেল প্ৰভিজন যদি একচেপ্ট কৰি লৈছে সেইটো বস্তু এপ্ৰুভ হৈ যাব, সেইটো কথা কোৱা হৈছে। আৰু দ্বিতীয়তে ইউ এছ এত কোৱা হৈছে যে 3/4 মানে 50খনৰ 3/4 যিমান হ'ব সিমানখন ষ্টেটে ক'লে সেইটো বস্তু
এপ্রুভেল হয়ে যাব যত ফেডারেল ক্যারেক্টার যদি চেঞ্জ করব লাগে কনস্টিটিউশনৰ ফোর্থ নম্বৰ পইণ্ট যেটো কৈছে যে ইয়াত কোনো টাইম ফ্ৰেম ধৰি হোৱা নাই তাৰ মানে যি কোনো ধৰণৰ ফেডারেল প্ৰভিজন এটা যদি চেঞ্জ কৰিব লাগে প্ৰথমতে ষ্টেটৰ ওচৰলৈ যাব এতিয়া ষ্টেট বিলাকে যদি এই ক্ষেত্ৰত কোনো ধৰণৰ একচন লোৱাই নাই তাৰ কাৰণে কোনো টাইম ফ্ৰেম মেনশ্যন কৰি দিয়া নাই কনষ্টিটিউচনত আৰু এটা ইয়াত কথা আহি পৰে ছাপোজ ষ্টেটবিলাকে এই বস্তুটো এপ্ৰুভ কৰি দিলে এতিয়া যদি তেওঁলোকে এপ্ৰুভেলটো উইথড্র কৰি লয় সেই ক্ষেত্ৰত কি হ'ব কনষ্টিটিউচনত ইয়াৰ ওপৰতো কোনো ধৰণৰ প্ৰভিজন নাই চ' ক্ৰিটিচাইজ যথেষ্ট কৰা হৈছে ফিফথ পইণ্ট যিটো ইয়াত কোৱা হৈছে যে আমাৰ কনষ্টিটিউচনখন এমেণ্ড কৰিবৰ কাৰণে কোনো জইণ্ট ছিটিং নাই জইণ্ট ছিটিংটো আগতে মই ডিছকাছ কৰিছোঁ আমি যেতিয়া পাৰ্লিয়ামেণ্টত পঢ়িম আকৌ ভালকৈ ডিছকাছ কৰিম তথাপিতো এইটো কৈছোঁ যে ধৰি লওক কিবা এখন বিল লোকসভাত পাছ হ'ল সেই বিলখন গ'ল ৰাজ্যসভালৈ এতিয়া ৰাজ্যসভাই সেই বিলখন কি কৰিলে কিছুমান ৰেকমেণ্ডেশ্যন দি পেলাই লোকসভালৈ ৰিটাৰ্ণ কৰি দিলে এতিয়া লোকসভাই ৰাজ্যসভাৰ সেই ৰেকমেণ্ডেশ্যনবিলাক মানি লোৱা নাই এনেকুৱা চিটুৱেশ্যনত কি হ'ব না লোকসভাৰ পৰা বিলখন পাছ হৈ গৈছে ৰাজ্যসভাৰ পৰা একচেপ্ট কৰা হোৱা নাই ৰাজ্যসভাই যিখিনি ৰেকমেণ্ডেশ্যন দিছে লোকসভাত পাছ হোৱা নাই চ' কি হ'ব এটা ডেড লক হ'ব চ' প্ৰেচিডেণ্টে এনেকুৱা সময়ত কি কৰে জইণ্ট ছিটিং কৰে জইণ্ট ছিটিং মানে লোকসভা আৰু ৰাজ্যসভাৰ ট'টেল যিমান মেম্বাৰ আছে মানে আমাৰ ধৰি লওক 540 আৰু 250 এপ্ৰক্সিমেটলি মই ধৰি লৈছোঁ কিমান হ'ব 790 এতিয়া এই 790 যিবোৰ মেম্বাৰৰ জইণ্ট ছিটিঙত এওঁলোকৰ যিটো ভোট হ'ব সেইটো স্পেচিয়েল মেজৰিটি হ'ব পাৰে চিম্পল মেজৰিটি বিকজ ইয়াত কনষ্টিটিউশ্যন এমেণ্ডমেণ্টত সেই প্ৰভিজনটো নাই অৰ্ডিনেৰী বিলৰ ক্ষেত্ৰত সেইটো আছে এইটো স্পেচিয়েল মেজৰিটি হ'লে চিম্পল মেজৰিটি হ'লে সেইটো হিচাপত ধৰি লোৱা হ'ব যি মেজৰিটি লাগে সেইটো হিচাপত ট'টেল বস্তুটো এপ্ৰুভ হৈ যাব কিন্তু ইয়াত এটা বহুত ইম্পৰ্টেণ্ট পইণ্ট আছে যিটো একচুৱেলি মেনশ্যন কৰা হোৱা নাই লক্ষ্মীকান্তত বা আপোনালোকে পঢ়ি চাব ভাবি চাব পাৰে কথাটো ধৰি লওক লোকসভাত এটা পাৰ্টিৰ সংখ্যাগৰিষ্ঠতা আছে আৰু সেই পাৰ্টিটোৱে ধৰি লওক তাত 320 তেওঁলোকৰে ছিট আছে এতিয়া কথাটো হ'ল এনেকুৱা চিটুৱেশ্যনত লোকসভাৰ পৰা বিলখন পাছ হৈ গ'ল বিকজ চৰকাৰে নিজৰ চৰকাৰৰ ৰুলিং পাৰ্টিৰ সংখ্যাগৰিষ্ঠতা আছে আৰু ধৰি লওক এই ৰাজ্যসভাত অপজিশ্যনৰ সংখ্যাগৰিষ্ঠতা বেছি কিন্তু ট'টেল কি হ'ব যেতিয়া মিলাবলৈ যাব এই 790 মই এটা এক্সাম্পল দিছোঁ হাইপ'থেটিকেল এক্সাম্পল ধৰি লওক বেছি সংখ্যা যিটো হ'ব এই হিচাপত যদি ধৰা যায় যদি লোকসভাৰ ডমিনেঞ্চ এটা আছে এই বিলখন সেই ডমিনেঞ্চেৰে পাছ হৈ যাব পাৰে জইণ্ট ছিটিঙত সেইটো কাৰণে এই বস্তুটো কৰা হোৱা নাই ফৰ এক্সাম্পল আমি যদি ইয়াত ক'বলৈ যাওঁ এখন কণ্ট্ৰভাৰ্চিয়েল বিল যিটো চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট ফৰ নলেজ চেক আপোনালোকে এইটো বস্তুটো ভাবি চাব পাৰে লোকসভাৰ পৰা এইখন পাছ হ'ল লোকসভাৰ পৰা পাছ হৈ গ'ল তাৰপিছত গ'ল ৰাজ্যসভালৈ এতিয়া ৰাজ্যসভাত যিসকল সাংসদ আছে তেওঁলোকক কোনে ছিলেক্ট কৰি পঠিয়াইছে আমাৰ ষ্টেট লেজিছলেটিভ এছেম্ব্লিৰ যিসকল সদস্য যি সেইসকলে সদস্য যিসকলক আমি চুজ কৰিছিলোঁ তেওঁলোকেই কি কৰিছে এই ৰাজ্যসভাৰ সাংসদসকলক ছিলেক্ট কৰিছে চ' যিমান ভাৰতৰ ষ্টেট আছে বা ইউনিয়ন টেৰিটৰি যিয়ে ছিলেক্ট কৰিছে তাৰ সাংসদসকল ৰাজ্যসকলত আছে ৰাজ্যসভাত আছে চ' এই ৰাজ্যসভাত থকা সাংসদসকলক এইটো বুলি ধৰি লোৱা হ'ব যে এওঁলোক সেই ষ্টেটখনৰ প্ৰতিনিধি হয় চ' ষ্টেটৰ মানুহখিনিয়ে ইনডাইৰেক্টলি মানে আমিয়ে একচুৱেলি ইনডাইৰেক্টলি এওঁলোকক ছিলেক্ট কৰি পঠিয়াইছোঁ চ' এই ৰাজ্যসভাৰে যিখিনি মনোনয়ন দিব যিখিনি অপিনিয়ন দিব সেই ৰাজ্যবিলাকৰ মনোনয়ন বুলি ধৰি লোৱা হ'ব তেওঁলোকৰ অপিনিয়ন বুলি ধৰি লোৱা হ'ব চ' ৰাজ্যসভা আৰু লোকসভাত ছেপাৰেটলি কনষ্টিটিউচনেল এমেণ্ডমেণ্ট বিল পাছ কৰাৰ মেইন উদ্দেশ্য এইটোৱে যে লোকসভাৰ যদি ডমিনেঞ্চ থাকে অন ডেট বেচিছ যাতে কোনো এখন বিল পাছ হৈ যাব নোৱাৰে যদি সেইখন বিল ৰাজ্যসভাৰ পৰাও পাছ হৈ গৈছে তেতিয়াহ'লে এইটো ধৰি লোৱা হ'ব যে সেই ৰাজ্যসভাৰ যিসকল মেম্বাৰ্ছে ছিলেক্ট কৰিছে সেই মেম্বাৰসকলক কোনে ছিলেক্ট কৰিছে আমি ছিলেক্ট কৰি দিয়া প্ৰতিনিধিসকলে ছিলেক্ট কৰি দিছে গতিকে সেই প্ৰতিনিধিসকলৰ সেইসকলে প্ৰতিনিধি যিসকল আমি আমাৰ ইচ্ছাৰে ছিলেক্ট কৰিছোঁ চ' আমাৰ জেগাবিলাকৰ আমাৰ ৰাজ্যবিলাকৰ সেইটো এচিউৰেঞ্চ মানে সেইটো একচেপ্টেঞ্চ বুলি মানি লোৱা হ'ব চ' সেইকাৰণে একচুৱেলি বেলেগে বেলেগে লোকসভা আৰু ৰাজ্যসভাত এই দুয়োটা বস্তু বেলেগে বেলেগে কনষ্টিটিউচনেল এমেণ্ডমেণ্ট যিটো বিলৰ ক্ষেত্ৰত বেলেগে বেলেগ কৰা হয় কোনো জইণ্ট ছিটিং কৰা নহয় ছয় নম্বৰ পইণ্ট যিটো কৈছে যে আমাৰ যিটো কনষ্টিটিউচনেল এমেণ্ডমেণ্ট যিটো প্ৰচেছ আছে এইটো লেজিছলেটিভ প্ৰচেছৰ নিচিনা ইয়াত স্পেচিয়েল মেজৰিটিৰ বাহিৰে কনষ্টিটিউচনেল এমেণ্ডমেণ্ট বিলত এনেকুৱা কোনো ধৰণৰ বিল এনেকুৱা কোনো ধৰণৰ প্ৰচেছে নাই যিটো অৰ্ডিনাৰী বিলৰ ক্ষেত্ৰত একেধৰণৰ হয় মানে কনষ্টিটিউচন এখন ইমান এখন ডাঙৰ এটা ইনষ্টিটিউচন বুলি কওক
ইয়াত যিবোৰ চেঞ্জ কৰিব লাগে সেইবোৰৰ কাৰণে অলপ কিছুমান প্ৰভিজন বা কিছুমান স্পেচিয়েল প্ৰভিজন থাকিব লাগে, ইমান সহজো হ'ব নালাগে। এই পইণ্টটো কথা কৈছে, কিছুমান স্পেচিয়েল বস্তু থাকিব লাগে। সাত নম্বৰ পইণ্ট যিটো কৈছে যে কনষ্টিটিউচনেলৰ যিটো প্ৰভিজন হয় এমেণ্ডমেণ্টৰ, সেইটো বহুত স্কেচি হয়। বহুত স্কেচি মানে বহুত ধৰণৰ এইটো একচুৱেলি বুজোৱা গৈছে। কিন্তু ইয়াত কোৱা হৈছে যে কনষ্টিটিউচনেল এমেণ্ডমেণ্ট বিলৰ ক্ষেত্ৰত যদি কিছুমান এনেকুৱা সংশোধনো কৰি দিয়া হয় আৰু সেইটো যদি গ্ৰহণযোগ্য নহয়, এইটো জুডিচিয়াৰীৰ আশ্ৰয় ল'ব পাৰে। ফৰ এক্সাম্পল, আমি যিটো চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্টৰ কথা, বহুত ধৰণৰ পেটিশ্যন ফাইল হৈছিলে আৰু সুপ্ৰিম কোৰ্টলৈ গৈছিলে। সুপ্ৰিম কোৰ্টে এই বিষয়ত কি দিব সেইটো এটা বেলেগ টপিক হৈ যায়। কিন্তু যদি কোনো ধৰণৰ কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট একচুৱেলি ধৰি লওক পাছ হৈ গ'ল, লোকসভাৰ পৰা ৰাজ্যসভা গ'ল বা ৰাজ্যসভাৰ পৰা লোকসভা গ'ল, দুয়োখন হাউচৰ পৰা পাছ হৈ গ'ল, প্ৰেচিডেণ্টৰ ওচৰলৈ যাব, প্ৰেচিডেণ্টে যদি সেইটো বিলখনক একচেপ্ট কৰি লয়, সেইখন এক্ট হৈ গ'ল। এতিয়া সুপ্ৰিম কোৰ্টৰ ওচৰত সেইটো পাৱাৰ আছে যে সুপ্ৰিম কোৰ্টে এইখনক নাল এণ্ড ভইড কৰি দিব পাৰে। সেইটো এটা পাৱাৰ দি থোৱা আছে যাতে ইল্লিগেলি কোনো ধৰণৰ কাম কৰা নহয়। তাৰমানে এনেকুৱা এটা যে লোকসভাটো বোলে ৰুলিং পাৰ্টিৰ যিটো সংখ্যাগরিষ্ঠতা আছে, রাজ্যসভাতো আছে, প্রেসিডেন্টে সেইবিলাকে কথা শুনিব যেটো ক্যাবিনেট মিনিষ্ট্রিয়ে তেওঁলোকক কব। সো যদি এনেকুৱা সিচুয়েশন হৈ যায়, আনকনস্টিটিউশনাল কোনো ধৰণৰ কাম যাতে কৰিব নোৱাৰে, এইটো বিষয়ে মেনশন আছে। ইয়াতে এটা কথা কোৱা হৈছে যে কনষ্টিটিউশনেল এমেণ্ডমেণ্ট প্ৰচেছ যিটো হয়, আমাৰ যেতিয়া 1947 একচুৱেলি কনষ্টিটিউয়েণ্ট এছেম্বলি আমাৰ ভাৰতৰ স্বাধীন হোৱাৰ আগতেই গঠন হৈ গৈছিলে। অলৰেডি মই এইবিলাক বস্তু আগৰ পাৰ্টত ডিছকাছ কৰিছোঁ যে সেইখিনি সময়ত কেনেকুৱা আছিলে আমাৰ ভাৰতৰ চিষ্টেমটো। আমাৰ জনসাধাৰণসকল সিমান তেওঁলোক এডুকেটেড নাছিলে বা তেওঁলোকে ইমান কথা নাজানিছিলে যে এই কথাবিলাক সহজে বুজি পাব। সো ইয়াত একচুৱেলি এইটো কোৱা হৈছে যে এইবিলাক বস্তু একচুৱেলি সিমান ফ্লেক্সিবলো নহয় আৰু সিমান ৰিজিডো নহয়। সো এই ক্ষেত্ৰত কে চি ৱেৰে এইটো কৈছে যে আমাৰ কনষ্টিটিউশ্যনখনে ফ্লেক্সিবিলিটি আৰু ৰিজিডিটিৰ এটা খুব ইম্পৰ্টেণ্ট বেলেঞ্চ আমাৰ কনষ্টিটিউশ্যনখনত আছে। আৰু পণ্ডিত জৱাহৰলাল নেহৰুৱে কিতাপখন যদি আপোনালোকে পঢ়ি গৈছে গম পাব, এইটো ক্ষেত্ৰত কোৱা হৈছে যে কনষ্টিটিউশ্যনখন এখন ছলিড নে বা পাৰ্মানেণ্ট বনাব নালাগে। বিকজ 1950 ধৰি লওক, 1950 যিখন সংবিধান গৃহীত হৈছিলে আৰু এতিয়া চলি আছে 2021, চ' 1950ৰ মতে যদি আজিৰ ধৰণে চলিবলৈ হয়, এই কনষ্টিটিউশ্যনখনৰ যিবোৰ বস্তু কনভেনশ্যনেল হৈ যাব আৰু আমি কি কৰিম, আমাৰ যিটো নেশ্যনেল গ্ৰ'থ সেইটো ষ্টপ হৈ যাব, আমি সময়ৰ হিচাপত আগবাঢ়ি যাব নোৱাৰিম। চ' প্ৰতিটো সময়ৰ হিচাপত, প্ৰতিটো ফেজৰ হিচাপত কনষ্টিটিউশ্যনখনে নিজৰ ৰূপ বদলাব, নিজৰ যিবোৰ প্ৰভিজনছ যিবোৰ আছে আৰ্টিকলছ যিবিলাকত সেইবিলাকত বদলি হ'ব লাগিব। গতিকে তাৰ কাৰণে যিটো প্ৰচেছ আছে সেই কথাটো মেনশ্যন কৰা হৈছে, কনষ্টিটিউশ্যনেল প্ৰচেছেৰে যাব লাগিব আৰু এইটোৰ এমেণ্ডমেণ্টটো কিমান ইম্পৰ্টেণ্ট সেইটো বিষয়ে ইয়াত কোৱা হৈছে। নেক্সট, ডক্টৰ বি আৰ আম্বেদকাৰে এইখিনি ক্ষেত্ৰত আৰু এটা কথা কৈছে যে কনষ্টিটিউশ্যনখন যেতিয়া ফ্ৰেম কৰা হৈছিলে ইয়াত কোনো ধৰণৰ ফাইনেলিটি বা ইনফেলেবিলিটিৰ কনচেপ্ট ৰখা হৈছিলে, মানে এইখন এনেকুৱা নহয় যে ফাইনেল হৈ গ'ল আৰু কোনো কাৰণত বদলাব নোৱাৰি, এনেকুৱা প্ৰভিজন ৰখাই হোৱা নাই। তেখেতে এই ক্ষেত্ৰত এটা ৰেফাৰেঞ্চ দিছে যে কেনেডাৰ যিখন কনষ্টিটিউশ্যন আছে এইখন চেঞ্জ কৰা বহুত ডিফিকাল্ট হয়, কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্টটো বহুত ডিফিকাল্ট হয়, ইয়াতকৈ অকণমান কম ডিফিকাল্ট হয় যিটো USA বা অষ্ট্ৰেলিয়াৰ কনষ্টিটিউশ্যন, বাট তেওঁলোকৰ দেশৰ কনষ্টিটিউশ্যনবিলাক খুবেই ডিফিকাল্ট হয় এমেণ্ড কৰা। কিন্তু ভাৰতত ইমান ডিফিকাল্টো নহয় আৰু ইমান ইজিও নহয় USAৰ দৰে। কে চি ৱাৰে আৰু এটা কথা কৈছে যে এই যিটো ভেৰাইটি আছে এমেণ্ডমেণ্ট প্ৰচেছৰ, সেইটো বহুত ৰেয়াৰলি ফাউণ্ড হয়, বহুত মানে স্মাৰ্ট প্ৰচেছ যিটো ভাৰতত আছে। গ্ৰেনভিল অষ্টেনে কি কৈছে যে আমাৰ এমেণ্ডিং প্ৰচেছটো এইটো প্ৰুভ কৰে যে আমাৰ কনষ্টিটিউশ্যনখনে একচুৱেলি যিখিনি বেলেগ বেলেগ ধৰণৰ এছপেক্ট আছে সেইবিলাক যিবোৰ কনচিভ কৰা হৈছে সেইবিলাক একচুৱেলি বহুত ডাইভাৰ্ছ হয়। এটা অপিনিয়ন দিছিলে ৰিগাৰ্ডিং দ্য কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট প্ৰচেছৰ বিষয়ে। সো ইয়াৰ লগতে কি হয়, আমাৰ কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট যিটো প্ৰচেছ আছে, আমি এই চেপ্টাৰটো শেষ কৰিছোঁ। আমাৰ নেক্সট চেপ্টাৰটো আমি বেচিক ষ্ট্ৰাকচাৰ অফ দ্য কনষ্টিটিউশ্যন ডিছকাছ কৰিম। সো ইয়াত চাওক, আমি সৰু সৰু প্ৰত্যেকটো বস্তু খুটি নাতি মাৰি বুজিবলৈ চেষ্টা কৰিছোঁ। যদি আপোনালোকৰ লাগিছে আপোনালোকে মই কথাখিনি যেতিয়া কৈ গৈছোঁ সেইখিনি কথা বুজি পোৱা নাই, ভিডিঅ'টো আকৌ এবাৰ দুবাৰমান ৰিপিট কৰি শুনিবলৈ চেষ্টা কৰক। মই যিমান পাৰোঁ সহজে আপোনালোকক কেলকুলেশ্যন কৰি, হাইপ'থেটিকেল কেলকুলেশ্যন কৰি পেলাই বুজাবলৈ চেষ্টা কৰিছোঁ যাতে বুজিও পায়। মোৰ ভিডিঅ'টো শুনি পেলাই আপোনালোকে যদি কিতাপখন চাই আপোনালোকৰ ডেফিনেটলি গোটেইখিনি কথা বুজি পাব। কিন্তু ইয়াত এটা কথা হয় যে আমাৰ একচুৱেলি লক্ষ্মীকান্তৰ কিতাপখন খুবেই ভাল কিতাপ, কিন্তু কিছুমান টেকনিকেল বা লিগেল টাৰ্মিনলজি মেনশ্যন কৰা হৈছে, সহজে বুজিবলৈ দিগদাৰ। ইনফেক্ট ময়ো কিছুমান বস্তু যেতিয়া আগতে পঢ়িছিলোঁ মোৰ বুজিবলৈ অসুবিধা হৈছিলে, দেন মই কিছুমান এক্সপাৰ্ট বা লয়াৰ কেইজনমানৰ সহায় ল'বলগীয়া হৈছিলে বুজিবলৈ।
তেওঁলোকৰ হেল্প লৈ পেলাই মই তেতিয়া বুজি পোৱাত সুবিধা হৈছিলে। চ' মই একেবাৰে সহজ ভাষাত আপোনালোকক বুজাবলৈ চেষ্টা কৰিছোঁ যাতে মোৰ কথাখিনি শুনি লোৱাৰ পিছত যদি কিতাপখন এবাৰ ভালকৈ পঢ়ে গোটেইখিনি কথা যাতে আপোনালোকৰ ক্লিয়াৰ হৈ যায়। চ' যিমান পাৰোঁ কষ্ট কৰিছোঁ, আপোনালোকৰ সঁহাৰি পালে আমাৰ বহুত ভাল লাগে। প্লিজ যিমান পাৰে চেনেলটো শ্বেয়াৰ কৰক। আৰু নেক্সট পাৰ্টত আমি বেচিক ষ্ট্ৰাকচাৰ অফ দ্য কনষ্টিটিউশ্যন, অলৰেডি বহুতবাৰ আমি জেগাই জেগাই বেচিক ষ্ট্ৰাকচাৰ অফ দ্য কনষ্টিটিউশ্যন কৈ থাকোঁ, কি নহয় বেচিক ষ্ট্ৰাকচাৰ অফ দ্য কনষ্টিটিউশ্যন, কি কিনো প্ৰভিজন আছে, কোনবিলাক নহয় বেচিক ষ্ট্ৰাকচাৰ, যিবোৰ এমেণ্ড কৰিব নোৱাৰি সেইবিলাক ভালকৈ ডিছকাছ কৰিম। চ' নেক্সট পাৰ্টত আমি লগ পাম। আজিৰ বাবে ইমানেই। ভিডিঅ'টো প্লিজ লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব। টেক কেয়াৰ, থেংক ইউ এণ্ড জয় হিন্দ।